हेलो फ्रेंड्स मोर चेनेलলৈ আপোনালোকক স্বাগতম জনাইছো মই আজি এটা ডিজাইনাৰ ব্লাউজ কেনেকৈ সহজতে কাটিব পাৰি হেতু দেখাম তাৰ বাবে এটো মেইন কাপোৰ হয় আৰু এটো লাইনিংৰ কাপোৰ 1 মিটাৰ লৈছো কাৰণ মই এটো ডিজাইনাৰ স্লিভছ বনাম ইয়াত কাপোৰটো প্ৰথমতে মই এনেকৈ দুভাজ কৰি লৈছো লৈ এফালে চিন টানি লৈছো ব্লাউজটো সাইজ 32 চেষ্ট সাইজ হেইমতে মই এটা ডিপ নেকৰ কাৰণে কাটিম ডিপ নেক ব্লাউজ হয় এটো ইয়াৰবে মই লেন্থ লৈছো 13.5 ইয়াত 1 ইঞ্চি মই সিলাই কাৰণে লৈছো 14.5 আৰু শোল্ডাৰ লৈছো 5 ইঞ্চি আৰু আৰ্ম হোল এফালৰ পৰা 5.5 লৈছো আৰু চেষ্ট 32 সেই কাৰণে মই চেষ্টৰ হিচাপত লম এতিয়া 32 4 ভাগৰ ভাগ 8 ইঞ্চি আৰু 1.5 ইঞ্চি মাৰ্জিন আপোনালোকে কাপোৰ বেছিকৈ থাকিলে 2 ইঞ্চি ল'ব পাৰে ইফালে ওয়েস্ট 28 তাৰ 4 ভাগৰ ভাগ 7 ইঞ্চি 1 ইঞ্চি ডাৰ্টৰ কাৰণে আৰু 1.5 ইঞ্চি মাৰ্জিন ইফালে মই এতিয়া বাহুৰ শেপ দিম আৰ্ম হোলৰ এনেকৈ ইফালে এতিয়া নেকৰ মানে বহলটো লৈছো 2.5 আৰু দীঘলটো neck length লৈছো 9.5 মই ইয়াত নেকটো নাকাটো কাৰণ পিছত কেনভাছত কাটিম বুকৰামৰ ওপৰত মই এটা দেখাইছো হে এনেকুৱা নেক বনাম আৰু ইয়াত কাটৱৰ্ক নেক বনাম এটো মই দেখাইছো ইমানটো জোখত হ'ব নেকটো এতিয়া হেইমতে মই কাটি ললো এতিয়া ফ্ৰন্টৰ পাৰ্টটোৰ বাবে কাপোৰটো মই ঠিক কৰি লম এটা লাষ্ট টানি সমান কৰি লম ফ্ৰন্টৰ পাৰ্টৰ বাবে এটো প্ৰিন্সেছ কাটত বনাম তলফালে 1/2 ইঞ্চি কাপোৰ এক্সট্ৰা কৰি লাগিব গতিকে 1/2 ইঞ্চিত মই এনেকৈ চিন দি লৈছো আৰু এফালে সন্মুখৰ ফালে হুক আৰু কাজপট্টি থাকিব সেই কাৰণে মই হুক আৰু কাজপট্টিৰ বাবে 1/2 ইঞ্চি এক্সট্ৰা কৰি এনেকৈ কাপোৰ ৰাখি দিম এনেকৈ চেইনডাল দি এতিয়া তাৰ লাইনৰ ওপৰত এটো বেক পাৰ্টটো এনেকৈ বহুৱাই দিম 1/2 ইঞ্চি কাপোৰ সন্মুখৰ ফালে বেছিকৈ বহাই থৈছো মই এতিয়া এইখিনি আঁকি ল'ব লাগিব এনেকৈ একে ধৰণে আঁকি ল'ব লাগিব সম্পূৰ্ণ মই ডিঙিলৈকে আঁকিছো বাহুলৈকে এতিয়া মই বাহুৰ চিন এডাল আকৌ এবাৰ দি লম এনেকৈ ইয়াত মই ডিঙিৰ লেন্থ লৈছো 6 ইঞ্চি তলফালে 2.5 আৰু এনেকৈ ৰাউন্ড কৰি দিছো এটাটো প্ৰিন্সেছ কাটৰ লাইন ড্ৰ কৰিব লাগে গতিকে এফালে মই বাস্ট পইণ্ট লৈছো 10 ইঞ্চি ওপৰৰ ফালৰ পৰা আৰু এনেকৈ এটা চিন দি লম আৰু এই ফালৰ পৰা 3.25 লম এনেকৈ 1/2 ইঞ্চি মই দূৰৰ পৰা লৈছো জোখটো 1/2 ইঞ্চি বাদ দি আৰু এটা এনেকৈ চিন টানি লম আৰু এতিয়া প্ৰিন্সেছ লাইন আঁকি লম এনেকৈ প্ৰিন্সেছ লাইন আঁকা হৈ গ'ল আৰু এতিয়া এইফালে শেপ দিব লাগে ইয়াৰ পৰা মই 1.5 ইঞ্চি লৈছো আৰু ইয়াৰ লেন্থ মই তলৰ চিনডালৰ সৈতে ধৰি 2 ইঞ্চি লৈছো আৰু এনেকৈ মই চিন টানি লৈছো এতিয়া শেপ দি দিছো আৰু এইফালে মই 1.5 ইঞ্চি কাপোৰ বেছিকৈ লম আৰু ওপৰৰ ফালে 1 ইঞ্চি আৰু এইফালে তলৰ ফালে যি 1/2 ইঞ্চি বেছিকৈ লৈছিলো হেইটো 1/2 ইঞ্চিটো মিলাই দিব লাগিব এনেকৈ আৰু তো ফ্ৰন্টৰ আৰ্ম হলত 1/2 ইঞ্চি যি এক্সট্ৰা থাকে হেতুৰ মই চিনডাল দি দেখাইছো হেতু এতিয়া নাকাটো পিছত প্ৰিন্সেছ লাইন যেতিয়া ষ্টিচ কৰিম চিলাম তেতিয়া আগা পিছা হৈ যায় তেতিয়া তাৰ পিছত মই কাটিম সন্মুখৰ আৰ্ম হোলটো সন্মুখৰ মই জইনটো খুলি ললো এতিয়া এইখিনি কাটি লম এনেকৈ
এইখিনি কটা হৈ গৈছে এতিয়া স্লিভছৰ বাবে মই মেইন কাপোৰত নাকাটো প্ৰথমতে মই এইটো মই বেলেগ হাত বনাম স্লিভছটো ডিজাইনাৰ স্লিভছ বনাম সেইকাৰণে মই প্ৰথমতে কাগজত বনাই ল'ম ইফালৰ পৰা মই স্লিভছৰ লেন্থ লৈছোঁ 6 ইঞ্চ আৰু স্লিভছটো মই ডাউন কৰিম 3 ইঞ্চত এইটো মই কাগজখন ডাবল ফল্ডেড হয় মানে দুভাজ কৰা হৈ আছিলে আৰু ইয়াৰ পৰা মই আৰ্ম হোলটো জুখি পালোঁ 7 ইঞ্চ গতিকে 7 ইঞ্চত এনেকৈ চিন দি লৈ এতিয়া মই স্লিভৰ শ্বেপ দিছোঁ এনেকৈ এইফালৰ পৰা 1.5 ইঞ্চি বেছিকৈ ল'ম কাৰণ মেইন কাপোৰটোত 1.5 ইঞ্চি মই বেছিকৈ ৰাখিছিলোঁ এইফালৰ পৰা তলৰ ফালৰ পৰা 1/2 ইঞ্চি মই ৰাখিছোঁ তলৰ ফালে মই ফিটিঙত মই জোখা নাই মই কাৰণ এইফালে মই যিটো হাত বনাম পফ স্লিভছ সেইটো হাতৰ কাৰণে তলৰ ফালে প্লেটছ থাকিব আৰু ওপৰৰ ফালেও প্লেটছ থাকিব মানে কুচ থাকিব সেইকাৰণে মই বেছিকৈ ৰাখিছোঁ এতিয়া মই মেইন কাপোৰত কাটিম লাইনিঙৰ কাপোৰত এই কাগজটোৰ পৰা এই কাপোৰটো প্ৰথমতে মই 4 ভাঁজ কৰি ৰাখিছোঁ ওপৰৰ ফালে ফল্ডেড সাইড আৰু তলৰ ফালে ওপেন সাইড হয় মানে খোলা সাইড তলৰ ফালে আছে এই কাগজৰ স্লিভছটোৰ ওপৰৰ ফালে মই 1.5 ইঞ্চি বেছিকৈ ল'ম এতিয়া এইটো কাগজৰ স্লিভতকৈ মই 4 ইঞ্চি কাপোৰ বেছিকৈ লৈছোঁ এনেকৈ আপোনালোকে বিচাৰিলে 5, 6, 7লৈকে বেছিকৈ ল'ব পাৰে বেছি ল'লে বেছি কুচ হ'ব মই এতিয়া ফিটিঙৰ চিলাইৰ লগত ফিটিং য'ত আছিলে সেই তাৰ লগত এটা লাইন টানি মই সমান কৰি লৈছোঁ আৰু ওপৰলৈকে মই স্লিভৰ শ্বেপ দি দিছোঁ এনেকৈ ইফালৰ পৰা মই 1.5 ইঞ্চি ৰাখি থৈছোঁ 1.5 ইঞ্চি এইফালে আৰু তলৰ ফালে মই 1/2 ইঞ্চি মই বেকাকৈ কাটি দিম এনেকৈ এইফালে মই 1/2 ইঞ্চিহে শ্বেপ দিম এতিয়া স্লিভছটো কটা হৈ গৈছে আৰু ফ্ৰণ্টৰ পাৰ্টৰ বাবে এক্সট্ৰা কাটিং দৰকাৰ নাই পফ স্লিভছৰ বাবে এতিয়া সেই কাপোৰটোৱে মই মেইন কাপোৰটো কাটি ল'লোঁ বাকী পিছখিনিও মই মেইন কাপোৰত এনেকৈ কাটি ল'লোঁ এতিয়া মই বেক নেকটো ডিজাইন কৰিবলৈ এইটো মই কেনভাছ পেপাৰ লৈছোঁ মানে বুকৰম লৈছোঁ এইটো ডাবল ফল্ড কৰি ৰাখিছোঁ এইফালৰ পৰা মই এইটো 3 ইঞ্চি লৈছোঁ তলৰ ফালে মই 3.5 ইঞ্চি ল'ম এনেকৈ আঁচ টানি ল'ম লৈ ইয়াৰ লেন্থ ল'ম মই 9.5 ইঞ্চি আৰু এতিয়া মই এনেকৈ তলৰ ফালে অলপ ৰাউণ্ড ভি শ্বেপ দিম ৰাউণ্ড ভি শ্বেপ এতিয়া ইয়াত মই কাটৱৰ্কৰ বাবে এইটো মই ক্ৰীম লৈছোঁ ক্ৰীমৰ মুখনিখনে মই কাটৱৰ্কৰ ডিজাইনিং কৰিম তাৰ বাবে মই আধাতকৈ কম এনেকৈ ৰাখিছোঁ ৰাখি মই ফল্ডেড সাইডৰ পৰা পুৰা সমানে ৰাখি এনেকৈ কৰিছোঁ এনেকৈ আঁকি ল'ম এতিয়া ওপৰৰ ফালে মই অলপ মিলাই দিম কাৰণ গোটেইটো সম্পূৰ্ণকৈ নহ'ব এইটো অলপ সৰুকৈ ৰাখি দিছোঁ কাৰণ এইটো শোল্ডাৰ্ছৰ জইনিঙত গুচি যাব আধা এই নেকটো 2.5ৰ ৰেডি হৈ যাব সেইকাৰণে মই এইটো 3 ইঞ্চি লৈছিলোঁ এইফালৰ পৰা 1 ইঞ্চি এনেকৈ ৰাখি দিম 1 ইঞ্চি দূৰত্বত মই এনেকৈ জোখ লৈ লৈছোঁ এতিয়া মই ইয়াৰ লগে লগে মই শ্বেপ দি দিম ইয়াৰ ধৰণেই এতিয়া এই লাইন মতে মই কাটি ল'ম এই ব্লাউজটো ষ্টিচিং ভিডিঅ' মোৰ চেনেলত আপলোড হ'ব
ভিডিঅ'টোৰ ষ্টিচিং পাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া সকলোকে আগে পাই যাব। এইটো এটা বহুত ধুনীয়া ডিজাইনাৰ ব্লাউজ হ'ব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।